মাত্ৰ হালধি পাত এটুকুৰা লৈছে আপোনালোকে দেখি আছে কেৱল এখন পাতেৰে আপুনি বুজাই থাকক কেৱল এখন পাতেৰে কিদৰে বিহু সুৰত বিহু গীত গাই আছে আপোনালোকে শুনি আছে আৰু আজি ভিডিঅ'টো যদিহে ভাল লাগে তেতিয়াহ'লে আন দহজনে চাব পৰাকৈ শ্বেয়াৰ এটা কৰি দিব আৰু মই অনুপ কাকপথাৰে সদায় নতুন নতুন আমাৰ অসমৰ যিসকল প্ৰতিভাৱান ব্যক্তি তেখেতলোকক ৰাইজৰ আগত ৰাজহুৱা কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু আপোনালোকৰ ওচৰ অঞ্চলত যদি এনেকুৱা প্ৰতিভাৱান ব্যক্তি আছে তেতিয়াহ'লে আপোনালোকে আমাক জনাব আৰু আমি তাত গৈ ৰাজহুৱা কৰিবৰ কাৰণে চেষ্টা কৰিম আপুনি কি কৰিব এতিয়া বিহু সুৰত কি গাব গীত গাব বিহু গীতকে গাব লাগিব প্ৰথমে কেনেদৰে বজোৱাই অকণমান আপোনালোকৰ আগত শুনুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ তাৰপিছত ব্যক্তিজনৰ সৈতে পৰিচয় হ'ম সবিশেষ জনাবৰ কাৰণে চেষ্টা কৰিম অকণমান বুজাই দিয়কচোন বিভিন্নজন ব্যক্তিৰ বিভিন্ন ধৰণৰ প্ৰতিভা আছে মই আজি এনেকুৱা এজন ব্যক্তিৰ ওচৰলৈ লৈ আহিছোঁ যিজনৰ এটা বিশেষ ব্যক্তিগত এটা প্ৰতিভা আছে যিটো প্ৰতিভা আজি আপোনালোকৰ আগত ৰাজহুৱা কৰি দিবৰ কাৰণে আহিছোঁ আৰু মই অনুপ কাকপথাৰে সদায় অঞ্চলসমূহৰ যিসমূহ প্ৰতিভাৱান ব্যক্তি তেখেতলোকক ৰাজহুৱা কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু আপোনালোকৰ স্ব অঞ্চলতো যদি এনেকুৱা প্ৰতিভাৱান কিবা নহয় কিবা প্ৰতিভা থকা ব্যক্তি আছে তেতিয়াহ'লে আমাৰ সৈতে যোগাযোগ কৰিব আমি নিশ্চয় ৰাজহুৱা কৰিবৰ কাৰণে চেষ্টা কৰিম আজি যিজন ব্যক্তিয়ে যিকোনো গছৰ পাত মাত্ৰ এখন গছৰ পাতেৰে এখেতৰ যিটো প্ৰতিভা এই প্ৰতিভাৰ জৰিয়তে এখন মাত্ৰ পাতেৰে বিহু সুৰীয়া গীত গাব পাৰে আৰু আপোনালোকক কেনেদৰে গায় আৰু এই ব্যক্তিজনৰ পৰিচয় সবিশেষখিনি জনাবৰ কাৰণে চেষ্টা কৰিছোঁ তেতিয়াহ'লে আহক দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই ব্যক্তিজনৰ ওচৰলৈ আহিছোঁ যদিহে আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আন দহজনে চাব পৰাকৈ আপুনি শ্বেয়াৰ এটা কৰি দিব প্ৰথমে আপোনাৰ পৰিচয়টো মই বৰমেচাৰী গাঁও মদন মৰাণ হয় মদন মৰাণ ককাইদেউ মোৰ ওচৰতে আছে আৰু এখেতৰ ঘৰ হৈছে কাকপথাৰ ডিৰাক বৰমেচাৰী গাঁও আৰু মাত্ৰ এখন পাতেৰে মই কৈছোঁ নে আপুনি সাজুনে সেইখন মই লৈ থকা পাতখনে দি দিলোঁ ব্যক্তিজনক আৰু এই ব্যক্তিজনে এতিয়া আপোনালোকৰ আগত বাঁহী সুৰত কিছু গীত গাই দেখুৱাব এখন পাতেৰে ওই ঢুলেটি বাজিলে ওই দাও ওই লগৰ সমনীয়াই কিৰিলি মাৰিলে ওই বৈছে নাই বিহু ওই নাচনি আমি মৰাণ জাতি নাচনি বিহু গাঁও দিনে
ঐ নাচনী আমি মৰাণ ৰাতি নাচনী বিহু গাওঁ দিনে ৰাতি নাচনী হাতত টকা কান্ধত ঢোল ঐ নাচনী হাতত টকা কান্ধত ঢোল লৈ